2a plus b whole square ba alpha beta gamma b ebe koi zero alpha to neke likhi aiba beta neke likhe je e e alpha beta lo joito hoi je college naam dibo pari e bosor kene ka sa ahile নমস্কার, মোৰ নাম শ্ৰীতাজ পুৰ, আপোনাৰ আছে আছে মোৰ ইউটিউব চেনেল ঋতুৰাজ লাইফ এণ্ড ব্লগছ। আচলতে বহুত দিনৰ মূৰত এটা ভিডিঅ' দিছোঁ। আচলতে যিহেতু বিহুৰ লগত জড়িত হৈ আছোঁ কেইদিনমান, এইটো প্ৰায় সংখ্যকে জানে চাগে যে সমন্বয় এনাজৰী সাংস্কৃতিক গোষ্ঠী বুলি এটা আমাৰ অৰ্কেষ্ট্ৰা দল আছে আৰু সেই দলটো বহাগৰ বিহু বুলি আচলতে অসমৰ বিভিন্ন ঠাইত নগাঁৱৰ বিভিন্ন প্ৰান্তে প্ৰান্তে আচলতে আমাক নিমন্ত্ৰণ দিছে, আমাৰ অনুষ্ঠান পৰিৱেশনৰ কাৰণে আমন্ত্ৰণ কৰিছে। সেই বিহুত লাগি থকাৰ কাৰণে আচলতে ইউটিউবটোত আচলতে ইমানখিনি লাগি থাকিব পৰা নাই। আচলতে মানে ৰাতি ডেইলি শ্ব' আছে, মাত্ৰ এই দুদিন শ্ব' নাই। অৰ্থাৎ আজি হ'ল আপোনাৰ আজিৰে 25 তাৰিখ আৰু 25 আৰু 26 আচলতে আমাৰ প্ৰগ্ৰাম নাই, যাৰ ফলত আচলতে মই অলপমান সময় ইউটিউবত দিব পাৰিছোঁ। আচলতে এই ৰেগুলাৰ এতিয়া অনুষ্ঠান থাকে ন, ইউটিউবক লৈ পেলাই ইমান ভাবিবলৈ সময় পোৱা নাযায়, সেইকাৰণে মানে দুটা হাতেৰে দুটা খোলবাজ ধৰিব নোৱাৰে, নহয় এটা খোলবাজ ধৰিব পাৰে। সেই গতিকে মানে এইখিনি বিহু লাগি থকা হৈছে আৰু কণ্টিনিউৱাছ আৰু 10-20 দিনৰ প্ৰগ্ৰাম আছে, সেইকাৰণে মাজে মাজে অকণমান গেপ পৰিব পাৰে ভিডিঅ' দিয়া, কিন্তু মই চেষ্টা কৰিম এইটো কণ্টিনিউ কৰি থকা। কিন্তু এইটো নহয় যে মই ইউটিউব এৰি দিয়া নাই, হেৰি কৰি দিয়া নাই, ইউটিউবটো আছেই। বাৰু এতিয়া মেইন কথালৈ আহিছোঁ, আজি ভিডিঅ'টো হ'বলৈ গৈ আছে আলফা বিটা জুনিয়ৰ কলেজৰ ওপৰত। আচলতে আপোনালোকে গম পাইছেই যে মই শেহতীয়া কেইটামান ভিডিঅ' নগাঁও বিভিন্ন জুনিয়ৰ কলেজৰ পৰা ভিডিঅ' বনাই আছোঁ, কনচেপ্ট হওক, গ্ৰামাৰ অৰ্জন হওক, বিভিন্ন কলেজৰ ভিডিঅ' বনাই আছোঁ। কিন্তু সুসম্ভৱ চাগে এইটো ভিডিঅ' যি জুনিয়ৰ কলেজৰ মই যি ৰিভিউ দেখাই আছোঁ, এইটো ভিডিঅ' চাগে শেষটো ভিডিঅ' হ'ব, কাৰণ ইমান জুনিয়ৰ কলেজ ইমান দেখা থাকিলে মানুহ বোৰ পাব, আমনি পাব। সেইকাৰণে এইটো যোনটো ছেশ্যন চলাই আছিলোঁ যে জুনিয়ৰ কলেজৰ ৰিভিউ দেখাই আছিলোঁ, আলফা বিটা জুনিয়ৰ কলেজৰে চাগে এণ্ড হ'ব ৰিভিউ দেখুওৱা। আৰু মই বৰ্তমান আছোঁ আলফা বিটা জুনিয়ৰ কলেজ, নগাঁও LIC অফিচৰ ওচৰত থকা আলফা বিটা জুনিয়ৰ কলেজ। সকলোৱে মোক কমেণ্টত জনাই আছিল, আগৰ ভিডিঅ'কেইটা কমেণ্টত জনাই আছিল যে আলফা বিটা জুনিয়ৰ কলেজৰ ওপৰতো ভিডিঅ' লাগে, সেই কলেজখন কেনেকুৱা, সেই কলেজখনৰ পঢ়োৱা মেথডবোৰ কেনেকুৱা, তাৰ পৰা এটা ভিডিঅ' লাগে দাদা বনাই দিবাচোন। সেই কমেণ্টকেইটাৰ স্বাৰ্থত, সেই কমেণ্টকেইটা পঢ়ি আচলতে মই আজি বৰ্তমান আহিছোঁ আলফা বিটা জুনিয়ৰ কলেজলৈ। আৰু ভিতৰত ছাৰ আছে, ছাৰৰ পৰা জানিবলৈ চেষ্টা কৰিম, যেনেকৈ আগৰকেইটা ভিডিঅ' আপোনালোকে গম পাইছিল যে এখন কলেজৰ পৰা জানিবলৈ যিমানখিনি কথা থাকে, সেই সকলোখিনি কথা মই আজি আলফা বিটা জুনিয়ৰ কলেজৰ পৰা এই কলেজখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। বৰ যেনেকৈ আজি আমাৰ বিশেষ ভিডিঅ'টো উপভোগ কৰোঁ। আৰু মোক সকলোৱে কমেণ্ট কৰি আছে যে ঋতুৰাজ তুমি ঋতুৰাজ দা তুমি ভিডিঅ'বোৰ ৰাতি কিয় বনাই আছা, কলেজৰ ৰিভিউবোৰ ৰাতি কিয় বনাই আছা। ইয়াৰ বহুতো কাৰণ আছে, মই দুটা ভিডিঅ' কৈছোঁ যে এটা হুলস্থুল পৰিৱেশ এটা হৈ থাকে দিনত, আৰু ৰাতি যদি মই এখন কলেজত গৈ দেখাওঁ, সেই কলেজৰ পৰা জানিবলৈ কথাবোৰ আমি শান্তিৰে জানিব পাৰিম, মই নিজেই লগতে আপোনাক জনাব পাৰিম। সেই গতিকে আচলতে মই কলেজবিলাকত ৰাতি আহোঁ। আৰু মই এতিয়া বৰ্তমান আছোঁ, এয়াই হৈছে আলফা বিটা জুনিয়ৰ কলেজ, আৰু এইফালে হৈছে এই গলিটো যোনখিনি এইখিনিতে আছে LIC অফিচটো, যোনটো LIC অফিচ আছে নগাঁৱৰ। এইফালৰ পৰা যদি অকণমান গলি বেনাৰ দেখিব, মই দেখাই দিম বাৰু এনেই কেনেকৈ আহি পেলাই যদি আপোনালোকে দেখে। এইখন হৈছে আলফা বিটা জুনিয়ৰ কলেজ, আৰু এইখন হৈছে আলফা বিটা জুনিয়ৰ কলেজ। আৰু মই এতিয়া এইফালে বিজু ছাৰ আছে, আচলতে 30 জন ব্যক্তি লগ লাগি এখন কলেজ চলাই আছে, তাত এতিয়া বিজু ছাৰ আছে। বিজু ছাৰৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কলেজখনৰ বিভিন্ন কথা। বলত এতিয়া আমি ছাৰৰ ওচৰলৈ যাওঁ। আৰু মোৰ লগত আছে এয়া বিজু ছাৰ, আলফা বিটা জুনিয়ৰ কলেজৰ অসমবাসীক প্ৰথমতে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো, তথা তোমাৰ ঋতুৰাজ ব্লগৰ আৰু যি সমূহ ভিউৱাৰ্ছ আমি ক্লাছ 9-10 পঢ়িছিলো, এ প্লাছ বি হোল স্কোয়াৰ বা আলফা বিটা গামা আমি এইবোৰ পঢ়িছিলো, আলফাটো এনেকে লিখে বা বেটা এনেকে লিখে, যে এই আলফা বিটাৰ লগত জড়িত হৈ যে কলেজখন নাম দিব পাৰি, এই বস্তু কেনেকুৱা আহিলে? আচ্ছা আচ্ছা, আচলতে আমি 3 জন ব্যক্তি মিলি, মই অলৰেডি কৈছোঁ ইয়াত 3 পাৰ্টনাৰ্ছ অফ দিছ কলেজ। আমি 3জন ব্যক্তিয়ে প্ৰথমতে 2003 চনত এটা কচিং ইনষ্টিটিউট আছিলে, আৰু কচিং ইনষ্টিটিউটটো খুলিবলৈ যাওঁতে আমি প্ৰথমতে এটা নাম ডিচিশ্যন ল'বলগীয়া হৈছিল। নাম ডিচিশ্যন লওঁতে আমি 3জনে মিলি এটা ইউনিক ডিচিশ্যন বুলি ক'ব পৰা, তেতিয়া আমি 3জন যিহেতু ছায়েন্সৰ আছিলোঁ, গোটেইকেইজনে ছায়েন্সৰ মিলি কেইবাটাও নাম আহিছিলে, তাৰ ভিতৰত আলফা বিটা বুলি এটা নাম আমাৰ এটা প্ৰপ'জেল আহিলে। আলফা বিটা নামটো তুমি কোৱাৰ দৰে ঠিক এটা ইউনিকনেছ এটা আছে, সেই ইউনিকনেছটোৰ কাৰণেই
মানে আমি এই নামটো রাখিলো আর যেহেতু আলফা বিটা এটা খুব ধুনিয়া রে হয় এটা ফিজিক্সর কারণে গতি তেনেকুৱা ধরনের ভাবি এটা আমি ইমান ভাবা নাছিলো কিন্তু পিছত সি এটা ইউনিকনেস বলে কনভার্ট হয়ে গেল নাম হয় আর যেহেতু গম পালে যে তেনেকুৱা ভাবি বলে আসলে কলেজ খন নাম আলফা বিটা বলে মানে ঠিক কইলে স্যার আপনি ইয়ার কোন সায়েন্স আছে আছে না আর্টস আছে নাকি আমি বর্তমান তিনটা স্ট্রিম আছে আর্টস আছে সায়েন্স আছে কমার্স আছে ওকে স্যার পরে এখন সাবিত হইছে আমি 2005 ওর ফার্স্ট আমি সায়েন্স লো স্টার্ট করেছিল হয় তারপর 2008 ওর আমি আর্টস করেছিল দেন আফটার 2011 ওর আমি কমার্স স্টার্ট করেছিল বর্তমান মানে এই কলেজ কোন ইন্টারেস্ট তিনটা স্ট্রিম আছে হয় আর ওই যেটু কলেজে কলেজ খন আমার নওগাঁর মাস মজিয়ার আছে যে এলআইসি অফিস বলে কলেজ কলেজ চিনি পায় যে এলআইসি ওচৰত থকা এখন জুনিয়র কলেজ যদি আমি কবলে যাও কাকুদা জুনিয়র কলেজ তে যদি এটা যেহেতু হয়ে আছে যে স্যার মেট্রিক পরীক্ষা রেজাল্ট দিবলে হয়ে আছে আৰু হবে খুব বেশি দূর এসপ্তাহ দুশ টাকা রেজাল্ট দিব আপনার গম পাইছে মেট্রিক রেজাল্ট দিব আৰু এই মেট্রিক রেজাল্ট দিয়ে পিছনে একটা ঢৌ উঠিব যে ছাত্র ছাত্রীসকলে কত পড়ব কোন জুনিয়র কলেজত পড়ব আসলে সেই লক্ষ্যে আসলে মই আজি শেহতীয়া কেইটামান ভিডিও আসলে মই জুনিয়র কলেজের রিভিউ দেখাই আছো তে প্রথমে স্যারক সুধিম যে কোনোবা এজন ছাত্র বা ছাত্রী আপোনাৰ কলেজত এমছন দিয়ক বুলি কি কি আগত লক্ষ্য লৈ পেলাই ক'ব আপুনি চাওক আজিকালি নগাঁৱৰ পৰা এডুকেশ্যন হাব বুলি সবে গম পায় দুই নম্বৰতে যেতিয়া মেট্ৰিক পাছ কৰে ল'ৰা ছোৱালী এটাই সবৰে সপোন থাকে ভাল ইনষ্টিটিউট এটাত নাম লগোৱাৰ কাৰণে তাৰ ভিতৰত নগাঁৱত কেইবাটা ইনষ্টিটিউটো আছে তাৰ ভিতৰতে আমি আলফা বিটা কলেজো এখন তাৰ ভিতৰত এখন এতিয়া ডিচিশ্যন লওঁতে সদায় সাধাৰণতে কি হয় মেট্ৰিক দিয়া ল'ৰা ছোৱালীক মই আৰু গাৰ্জেণ্টক তোমাৰ চেনেলৰ জৰিয়তে জনাব বিচাৰিছোঁ ডিচিশ্যন লওঁতে খুব সাৱধান হ'ব লাগে কাৰণ ইনষ্টিটিউট এটাত আজিকালি জুনিয়ৰ কলেজ বুলি ক'লে চবতেই কলেজবোৰ গঢ় লৈ উঠিছে কিন্তু তাৰে ভিতৰত যদি আমাৰ কলেজখনৰ কথা চিন্তা কৰোঁ তেতিয়াহ'লে প্ৰথম হৈছেতো আমাৰ এটা ইনফ্ৰাষ্ট্ৰাকচাৰ আছে নিজৰ ইনফ্ৰাষ্ট্ৰাকচাৰ দুই নম্বৰতে আছে আমাৰ যিটো প্ৰেক্টিকেল আছে প্ৰেক্টিকেল চেণ্টাৰ আমাৰ নিজৰ প্ৰেক্টিকেল চেণ্টাৰ আছে থাৰ্ড নম্বৰতে আমাৰ ইনষ্টিটিউটত টিচিং ফেকাল্টিজ প্ৰায় মোটামুটি খুবেই এক্সপিৰিয়েঞ্চড আমিতো প্ৰায় এতিয়া 15+ হৈ গৈছোঁ এক্সপিৰিয়েঞ্চৰ ক্ষেত্ৰত নেক্সট হৈছে আমাৰ কলেজত ইণ্টিগ্ৰেটেড প্ৰগ্ৰাম চিষ্টেমত আমি ক্লাছ কৰোঁ তাৰমানে আমি কিবা এটা টপিক পঢ়োৱাৰ লগে লগে সেই ৰিলেটেড টপিকৰ ওপৰত ইঞ্জিনিয়াৰিং বা মেডিকেলত বা অন্যান্য কম্পিটিশ্যন লেভেল এক্সামত কেনেধৰণৰ কুৱেশ্যন ছেট কৰা যায় তেনেকুৱা ধৰণৰ ওপৰতো কনচেপ্ট দিয়া হয় গতিকে আৰু আৰ্টছ আৰু কমাৰ্চৰ ষ্টুডেণ্টৰ কাৰণে বৰ্তমান সময়ত আজিকালি কম্পিটিশ্যন এক্সামৰ লগত এডজাষ্ট হোৱাকৈ তেওঁলোকৰ কাৰণে জি কে আৰু ইংলিছৰ ৰিজনিং আদি এটচেট্ৰা পৰীক্ষাৰ মাজে মাজে আমি এম চি কিউ টাইপত মানে কুৱেশ্যন কৰি থকা যায় আৰু পৰীক্ষা পাতি থকা যায় হয় হয় আচলতে এনেকুৱা ধৰণৰ কিছুমান বিশেষ বিশেষ কাৰণ আছে যিখন সেইবোৰ কাৰণে আচলতে আপোনাৰ ভাবি পেলাই আচলতে এই কলেজখনৰ এডমিশ্যন ল'ম বুলি ভাবিব পাৰে ছাৰ তাৰ পিছতে এটা ভাবোঁ যে যেতিয়া আমি হাই ছেকেণ্ডেৰী এডমিশ্যন লৈছোঁ তেতিয়া ভাবিছিলোঁ যে এডমিশ্যন লোৱাৰ পিছত ভাবোঁ যে শিক্ষকসকল কেনেকুৱা বা আমি যোনটো নেজানো সেইটো আমি ফ্ৰীকে সুধিব পাৰিম নে নোৱাৰিম ডাউট থাকে ষ্টুডেণ্টৰ বা পটককে ফ্ৰীকে প্ৰস্পেক্ট এডমিশ্যন দিবলৈ আহোঁতে সুধিব নোৱাৰে পটককে যে এনেকুৱা এনেকুৱা হয় নে নোৱাৰে মনত থাকি তেনেকৈ এডমিশ্যন ল'ব লগা হয় তাৰ পৰা আপুনি কি ক'ব স্যার আমার কলেজত অলরেডি আমি যেখানে ফ্যাকাল্টিজ আছো খুবই পুরনো এক্সপিরিয়েন্স হয়ে গেছে আর দুই নম্বরতে প্রাইভেট ইনস্টিটিউশনের মেইন প্রবলেম মেইন আমার হেৰিটোৱে হৈছে এইমটোৱে হৈছে যাতে ল'ৰা ছোৱালীক যাতে সম্পূর্ণরূপে কনসেপশন দিয়ে আর যদি তেওঁলোকে কিবা বুঝি নাপায় তাক আমি রিপিটলি ক্লাসত কেনেকে বুঝাই দিব পাৰি কেনেকে মেটেরিয়াল সাপ্লাই দিব পাৰি এটসেট্রা আর গতিকে মই তোমার চেনেলৰ জৰিয়তে এটা কথা এসিওর কৰিব বিচাৰো যে কোনো ষ্টুডেণ্টে আমাৰ কলেজত পঢ়া ষ্টুডেণ্টে এইটো ক'ব নোৱাৰিব যে টিচাৰক কিবা সুধিলে তেওঁলোকে ডিলে কৰে বা পিছুৱাই থাকে কিবা ৰাইম লৈ পেলাই ৰিজন লৈ পেলাই আমাৰ তেনেকুৱা নাথাকে আমি লগে লগে যিমান পাৰোঁ ষ্টুডেণ্টৰ যি প্ৰব্লেম থাকে ৰিলেটিং ষ্টাডি হওক বা অন্য কিবা প্ৰব্লেম সকলোবোৰ সমস্যাৰ সমাধান আমি খুব অল এডভান্স আমি কৰিব যত্ন কৰোঁ হয় আৰু স্যাৰ যিহেতু আমি সকলোৱে গম পাওঁ যে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰটো যায় আৰু ছেকেণ্ড ইয়াৰ ইমান টাইম নাথাকে যে ভালকে পুৰা প্ৰিপেয়াৰ কৰিবলৈ পটাপট এক্সাম আহি যায় টেষ্ট আহি যায় তে ইয়াৰ টেষ্ট পৰীক্ষা বা ক্লাছ টেষ্টটো কেনেকুৱা ধৰণে লোৱা হয় আমি ইয়াত জেনেৰেলি নৰ্মেল যিটো আমাৰ ইউনিট টেষ্ট থাকে সেইটো 30-40 ডেইজ বা 45 ডেইজৰ ভিতৰত হয় কেতিয়াবা কি হয় কি ষ্টিপুলেটেড টাইম এটা লোৱা যায় যদিও অলপ কেতিয়াবা ডিলেও হৈ যায় কেতিয়াবা এডভান্সো হৈ যায় কাৰণ কেতিয়াবা বন্ধ পৰি যায় ফ্ৰিকুৱেণ্টলি আৰু এনেই নৰ্মেলি আমি 40-45 ডেইজৰ ৰেগুলাৰ ইউনিট টেষ্ট থাকে তাৰপিছত মাজতে হাফ ইয়াৰলি থাকিব আৰু সদায় পৰীক্ষাৰ আগত এটা ফাইনেল টেষ্ট এটা হৈ যায় গোটেইখিনি হৈ যায় আৰু তাৰ মাজত আজি মাজে মাজে আমি 30 ডেইজৰ মূৰে মূৰে মক টেষ্ট এটা হয় ৰিলেটিং ইঞ্জিনিয়াৰিং মেডিকেল এটচেট্ৰাৰ কাৰণে আৰু আৰ্টছ আৰু কমাৰ্চৰ কাৰণে আমি
নতুনকে এবছৰৰ পৰা ষ্টাৰ্ট কৰিছো জিকে বুলি এটা পৰীক্ষা হ'ব জিকে আৰু যেতিয়া আজিকালি এনি টাইম অল দা টাইম কম্পিটিশন এক্সাম হৈ আছে গতিকে হাই সেকেন্ডাৰী পৰাই যাতে জিকেৰ লগত পৰিচিত হৈ যায় খুব ক্লোজলি গতিকে আমি জিকেৰ পৰীক্ষাৰো পাতিব গৈ আছো এইবছৰৰ পৰা আমি আচলতে সুন্দৰ প্ৰচেছ আছে ষ্টেপ বাই ষ্টেপ ষ্টেপবিলাক প্ৰিপেয়াৰ কৰা হয় লগতে আছে যোনটো হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সাম সেই এক্সামটোৰ উপৰিও যাতে বেলেগ বেলেগ এক্সামত পাছ কৰিব পাৰে তাৰ ওপৰত খুব ধুনীয়াকৈ আচলতে তেওঁলোকে এটা মানে ব্যৱস্থা হাতত লৈছে আৰু তাৰপিছতে এটা কথা সুধো যে ছাৰ যে আজিকালি এনেকুৱা হৈছে যে মেট্ৰিক পাছ কৰাৰ পিছত প্ৰায় মানুহে আচলতে জুনিয়ৰ কলেজতে এডমিশ্যন দিব বিচাৰে তাতে ভালকৈ গাইড হয় ভালকৈ পাছ কৰি যাব পাৰে বা সেয়া হাৱা বতাহ নালাগক বুলি আচলতে জুনিয়ৰ কলেজত এডমিশ্যন দিয়ে কিন্তু তাৰ ভিতৰতে এটা আহে যে তাৰ ফিজবোৰ কেনেকুৱা মান্থলি ফিজ কেনেকুৱা এডমিশ্যন ফিজ কেনেকুৱা বিভিন্ন কলেজত আমি বিভিন্ন দেখি আহিছোঁ যে আলফাবিটা জুনিয়ৰ কলেজত মান্থলি ফিজ আৰু এডমিশ্যন ফিজ কেনেকুৱা ছায়েন্স আৰ্টছ কমাৰ্চ মই তোমাক ৰিতুৰাজ লিখিনে এটা কথা ক'ব বিচাৰোঁ আমি আমাৰ কলেজত গোটেই এণ্ট্ৰে নগাঁৱৰ ভিতৰত যিবোৰ ইনষ্টিটিউট আছে তাৰ ভিতৰত যদি কম্পেৰিজন কৰা যায় তেতিয়াহ'লে আমাৰ কলেজৰ ফিজেই সবাতোতকৈ কম হয় বৰ্তমান সময়ত আমাৰ ছায়েন্সত এডমিশ্যন ফিজ 15,000 আৰু মান্থলি 1800 উইথ ইণ্টিগ্ৰেটেড প্ৰগ্ৰাম ইণ্টিগ্ৰেটেড প্ৰগ্ৰাম যাতে তাতে আমি ইঞ্জিনিয়াৰিং মেডিকেলৰ ইয়াত আমি ইণ্টিগ্ৰেটেড প্ৰগ্ৰামৰ কাৰণে আৰু বেলেগ কোনো ফিজ নলওঁ নগাঁৱৰ বিভিন্ন ইনষ্টিটিউটৰ লগত দেখিছো মই তোমাৰ সাক্ষাৎকাৰবোৰ তুমি তাতে এতিয়া ফিজৰ ষ্ট্ৰাকচাৰ যদি চোৱা মোটামুটি আমাৰ কলেজৰ ফিজ চবতকৈ কম আৰু এই ফিজ কম এইটো মানে নহয় যে আমাৰ ইয়াত টিচিঙৰ কোৱালিটিটো বেয়া সেইটো নহয় আমি অইন সদায় কম্পিটিশ্যন মানে তোমাৰ কি হয় ইনষ্টিটিউটবিলাকৰ মাজত হাই ক্লাছ কোৱালিটি টিচিং থাকিব লাগিব আৰু ল'ৰা ছোৱালীয়ে আজিকালি কোৱালিটি টিচিং নাপালে কেতিয়াও ইনষ্টিটিউটত নাথাকে হয় এইখিনি কথা যদি আপোনালোকে এই কথাখিনি ভালকৈ ভিডিঅ'টো চাইছে যদি বুজিছে তেন্তে এই যি এডমিশ্যন এটা ঢৌ উঠিব এতিয়া আহক কলেজখনত যিমানে ভিডিঅ' নাচাওক যিমানে অনলাইনত নাচাওক যেতিয়া প্ৰেক্টিকেলি কলেজখন আহি চাব তেতিয়া সঁচাকৈ সঁচাকৈ আপোনালোকে আৰু ভালকৈ গভীৰকৈ কলেজখনৰ বিষয়ে জানিব পাৰিব তাৰ ভিতৰতে আহি কিছুমান ছাৰ ষ্টুডেণ্ট আউট অফ নগাঁও থাকে তেওঁলোকে আহি পেলাই এই কলেজখনত পঢ়িব বিচাৰে ইয়াত কিবা হোষ্টেল ফেচিলিটি আছে নেকি ইয়েছ আমাৰ দুটা হোষ্টেল আছে এটা বয়জ হোষ্টেল আছে এটা গাৰ্লছ হোষ্টেল আছে গাৰ্লছ হোষ্টেলটো আমাৰ মোৰ এজন পাৰ্টনাৰৰ নিজৰ ঘৰতে আছে একদম ঘৰুৱা পৰিৱেশত কোনো প্ৰব্লেম নাই আৰু আমি বয়জ হোষ্টেল যিটো আছে সেইটো আমি আমাৰ কলেজৰ সমীপতে আছে সেইটো খালি আমি ৰেণ্টত ৰাখিছোঁ এইটো বয়জ হোষ্টেলটো বাকী দুটা হোষ্টেলে আছে আমাৰ প্ৰায় 30 মানকৈ ছিট আছে গোটেইখিনি থাকিব পাৰে ধুনীয়াকৈ থাকিব পাৰে আৰু ওচৰতে আমাৰ বহুত পিজি আছে বয়জ হোষ্টেল বয়জ আৰু গাৰ্লছৰ কাৰণে আমাৰ কলেজৰ একদম তুমি হাফ কিলোমিটাৰ ক'ব পাৰা হাফ কিলোমিটাৰ ৰেডিয়াছত নাই নাই বুলি 20-25টা পিজি আছে আৰু নিজৰ পিজি হোষ্টেল থকাৰ উপৰিও পিজিটো তেওঁলোকে ধুনীয়াকৈ থাকিব পাৰে ভাল ভাল পিজি গোটেইবোৰ আৰু গোটেইবোৰৰ লগত আমাৰ এটা খুব নিবিড় সম্পৰ্ক গোটেইবোৰ তালৈ আমি নিজৰ একজেক্টলি নিজৰ নহ'লেও প্ৰায় আমি ইভিনিং টাইমত এবাৰ হ'লেও ভিজিট এটা মাৰোঁ জানিছিলো বা দেখিছিলো তেতিয়াৰ পৰা জানিবলৈ মন আছে যে আলফাবিটা জুনিয়ৰ কলেজখনো কি ইয়াৰ নামটো শুনি মোৰ ইউনিক লাগিছিল তেতিয়াৰ পৰা ৰখি পেলাই আজি মই ইউটিউবৰ জৰিয়তে ইউটিউবৰ কাৰণে আচলতে কলেজখন আহি পালো আৰু বহুখিনি জানিলো বহুখিনি মই জনাৰ লগতে আপোনালোকেও জানিলো যিহেতু আপোনালোকৰ চাগে অকমান হলেও সুবিধা হল কলেজখনৰ বিষয়ে জানিবলৈ বুজিবলৈ আমি সকলোৱে এটা জানো যে কলেজখনৰ এডমিশ্যন ল'বলৈ আমি সকলোৱে কি চাওঁ যে কলেজখনৰ ৰিজাল্ট চাওঁ পাছ ৰিজাল্ট চাওঁ এই পাছ ৰিজাল্ট ৰেকৰ্ডবোৰ চাওঁ ছাৰে কি ক'ব কলেজখনৰ ৰিজাল্ট আমাৰ ৰিজাল্ট চোৱা আমি 2007 চনৰ পৰা আমি ফাৰ্ষ্ট আমাৰ আৰম্ভ হৈছে ৰিজাল্ট
তেতিয়া পা আমি রিজাল্ট এটা কন্টিনিউয়াস প্রসেসত চলি আছে আমাৰ রিজাল্ট আমাৰ রিজাল্ট আমাৰ যিখিনি আমি এডমিশন পাওঁ সেইখিনি বেসিসত আমাৰ রিজাল্ট খুবই ভাল হয় আমাৰ খালি আমাৰ আনফৰ্চুনেটলি আমি অলপৰ কাৰণে পজিশন যিটো আজিকালি বৰ্তমান খুবই ঢৌ আছে পজিশনটো আমাৰ নাই কিন্তু আমি তোমাক এইটো কথা ক'ব বিচাৰোঁ যে আমি ক্লাছত কোনোদিন পজিশনৰ কথাক লৈ পেলাই নপঢ়াওঁ আমি নৰ্মেল যিখিনি ল'ৰা ছোৱালীয়ে যাতে খুব ধুনীয়াকৈ এটা নৰ্মেল ৰিজাল্ট এটা কৰিব পাৰে যাতে তেওঁলোকে ফিউচাৰত সেই ৰিজাল্টটি কাম হয় সেইটোৰ ওপৰত আমি বেছি ইম্পৰ্টেঞ্চ দিওঁ আৰু ডিটেইলচ ষ্টাডি যাক কোৱা যায় ইনক্লুডিং আৰ্টছ ছায়েন্স কমাৰ্চত সম্পূৰ্ণৰূপে ডিটেইলচ ষ্টাডিৰ ওপৰত আমি বেছি গুৰুত্ব দিওঁ আৰু বাকী ৰিজাল্টটোৰ কাৰণেতো তুমি চবেই জানা ৰিজাল্ট হৈছে ৰিজাল্ট এটা কৰিবৰ কাৰণে তিনিটা ফেক্টৰ আছে এটা হৈছে ষ্টুডেণ্টৰ নিজৰ মনটো লাগিব ছেকেণ্ড ইনষ্টিটিউচনে কেনেকুৱা ডেলিভাৰ কৰিছে থাৰ্ড হৈছে পেৰেণ্টছ কোঅপাৰেশ্যন এই তিনিটা যদি কোলিনিয়াৰ হয় তেতিয়া ভাল ৰিজাল্ট হয় আৰু গতিকে আমি যিমান পাৰোঁ আমাৰ পিনৰ পৰা ইনষ্টিটিউচনৰ পিনৰ পৰা আমি 100% দিবলৈ ট্ৰাই কৰোঁ ৰিজাল্টৰ কাৰণে আৰু যথেষ্ট আমাৰ ইনষ্টিটিউটৰ পৰা তুমি গম পাবা ইঞ্জিনিয়াৰিং মেডিকেল এইবিলাক বহুত পাই গৈছে আমাৰ অলৰেডি ল'ৰা ছোৱালীয়ে আমাৰ ইনষ্টিটিউটৰ পৰা হয় হয় ছাৰক বহুত বহুত ধন্যবাদ আচলতে মই ছাৰক কণ্টেক্ট কৰিছিলো যে ছাৰ কোনটো সময়ত ফ্ৰী আছে ছাৰে ক'লে যে তুমি আহা বিহু পিছত আহা আচলতে মইও বিহুত এই অনুষ্ঠান অনুষ্ঠান লাগি আছিলো আৰু শেহতীয়াকৈ আচলতে ছাৰ লগত খুব ধুনীয়াকৈ সময়টো মিলিল আৰু ছাৰৰ আছে খুব ধুনীয়াকৈ আমি কথাখিনি জানিলো লগতে আপোনাক জানিলো আৰু ছাৰৰ ৰুমটোলৈ সোমাই আহি মই কিছুমান ছাৰৰ বস্তু দেখিছো ছাৰ ট্ৰাইপড দেখিছো এইফালে দেখিছো ছাৰ আগ্ৰহী নেকি এনেকুৱা ক্ষেত্ৰৰ লগত মই একচুৱেলি ৰিতুৰাজ চোৱা মোৰ এটা নিজৰ চেনেল এটা আছে চেনেলটোৰ জৰিয়তে বেসিক্যালি কি হয় মানে আপনি আপনি ম্যাথসৰ টিচাৰ হয় ম্যাথসৰ মই ম্যাথমেটিক্সৰ টিচাৰ তাতে ম্যাথমেটিক্সৰ এটো আসলে করোনা টাইমত আৰম্ভ কৰিছে আচ্ছা আচ্ছা করোনাৰ সময়ত ম্যাথমেটিক্সৰ ক্লাছবোৰ আমি মই ইউটিউবত খৰাই দি দিছিল হয় হয় সেই বিচাৰ আছে সেই স্টার্টিংতে এতিয়াও চলি থাকে মাঝে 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 দি থাকো আৰু এতিয়া অলপ কমিছে করোনা কমাৰ কাৰণে কিন্তু এনেই মই তেতিয়া সেইখিনি সময়ত মই বহুত ভিডিও দি দিছিল ইউটিউবত আচ্ছা আচ্ছা ম্যাথমেটিক্সৰ কাৰণে তাকে দেখিলো স্যার ভাল লাগিলে স্যার বহুত বহুত ধন্যবাদ আচলতে কলেজখনৰ বিষয়ে মোক জনোৱাৰ লগতে এই যিমানখিনি দৰ্শকে চাই আছে বৰ্তমান ভিডিঅ'টো সকলোকে জনাবি অশেষ অশেষ ধন্যবাদ আৰু শেষত ছাৰ কিবা ক'ব নেকি না মই তোমাক ভাল পালোঁ খুব ভাল পালোঁ তুমি অইন ইনষ্টিটিউটৰ নিচিনাকৈ আমাৰ ইনষ্টিটিউটটো চুজ কৰাৰ কাৰণে আৰু তোমাৰ চেনেলৰ জৰিয়তে মই আহি থকা যি এইচ এছ এল চি ৰিজাল্ট আছে মোৰ সকলোবোৰ ল'ৰা ছোৱালীলৈ মই এতিয়াই শুভেচ্ছা দি ৰাখিছো আৰু মই এইটো কথা কনফিডেন্সত ক'ব পাৰোঁ তোমালোকে যদি আমাৰ ইনষ্টিটিউট চুজ কৰা তেতিয়াহ'লে তোমালোকে মই ভাবো ভালেই তোমালোকে চুজটো ভাল হ'ব আৰু আমাকো চান্স দিবা তোমালোকক পঢ়াবৰ কাৰণে আৰু ইয়াৰ অলৱেজ ইগাৰলি ৱেইটিং ফৰ ইউ তো ইমানেই কম আৰু আচলতে এয়াই আছিল আলফা বিটা জুনিয়ৰ কলেজৰ ৰিভিউ আচলতে সকলোৱে ৰিভিউ বিচাৰে বা কমেণ্টত আচলতে হাৰাহাৰ কমেণ্ট আহিছিল যে আলফা বিটা জুনিয়ৰ কলেজখন কেনেকুৱা তাৰ পঢ়োৱাব কেনেকুৱা বিভিন্ন বিভিন্ন কমেণ্ট আহিছিল আৰু সেই কমেণ্টবোৰ আচলতে মই লগালগ ৰেছপঞ্চ দিব নোৱাৰিলোঁ কাৰণ সকলোৱে গম পাই গৈছে যে ৰঙালী বিহু আহিল আৰু ৰঙালী বিহুৰ কাৰণে আচলতে এইবোৰ ত'ত কিবা কিবি লাগি থকা হৈছে আৰু আছে দিন অৱস্থা নাই কাহ অৱস্থা নাই কাৰণ ৱেডাৰটোৱে তেনেকুৱা বা যি নহওক যা নহওক এইবোৰ কৈ নাথাকো আৰু শেষত ফাইনেলি মই আহিলোঁ আলফা বিটা জুনিয়ৰ কলেজত আলফা বিটা জুনিয়ৰ কলেজ জানিব চেষ্টা কৰিলোঁ জনাবলৈ চেষ্টা কৰিলোঁ বাকীখিনি ডিচিশ্যন আপোনালোকৰ ক'ত পঢ়ে কেতিয়া পঢ়ে কেনেকৈ পঢ়ে কেতিয়া আহি কলেজখনৰ পৰা প্ৰস্পেক্টাছ লৈ যায় বাকী যদি ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব কলেজৰ ৰিভিউ ভিডিঅ' নাহে আৰু এইখিনি শেষ যদি পাৰোঁ তেন্তে ৰিজাল্টৰ সময়ত নগাঁৱৰ আই টি আইৰ পৰা এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম কাৰণ আই টি আই পলিটেকনিক এটা বেলেগ ছাইড জুনিয়ৰ কলেজ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ এটা বেলেগ ছাইড চেষ্টা কৰিম মাথো ধন্যবাদ ভিডিঅ' এইখিনি সামৰিছোঁ আৰু নতুন নতুন ভিডিঅ' নতুন নতুন কনচেপ্টেৰে নতুন নতুন থিমেৰে আহি আছোঁ ঋতুৰাজ মুদৈ অৰ্থাৎ মুদৈ ইউটিউবাৰ ধন্যবাদ দেই বাই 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 বাই